Pita Putra. Aag bohai se. Godrej Expert Original. Vivil Soap. Ab samjhota nahi. Acne Star. Acne ka Specialist. SBI Life. Celebrate Life. Aru Rupa Frontline. Ab naye avatar mein. পঙ্খী তোমাক মই কি কৈছিল যে তুমি ৰুমত গৈ পলাহক মানে তোমাৰ পলক যে লগালগৈ বুঢ়াই ঘৰ চলাই অকল বজাৰখিনি কৰি আনি দিলে হবনে তেওঁ জি চলাই চলাই থাকক আমি তেওঁৰ মতে নচলিলে হল কষ্ট হয় এইটো বয়সত আৰু এনে কষ্ট কৰিব নোৱাৰি এই পেনচনৰ দায়িত্বটো কোনোকে দিব লাগিব ল'ৰা মানুহ কেতিয়াবা অকণমান ভুল হয়েই সেইদিনাখন টানকৈ কোৱাৰ পৰা সি মোক মাতিবলৈকে এৰিলে না এইবিলাক ধৰি থাকিলে নহ'ব হেল্ল' ছাৰ আপোনাৰ গা বেয়া লাগিছে এতিয়া আপুনি আছে ক'ত ঘৰত ঠিক আছে আপুনি অলপ বিচনাতে ৰেষ্ট লওক মই গৈ আছো বুঢ়াই হাতত মাছটো লৈ মোলৈ যেনেকৈহে চালে মই বোলো আকৌ কিবা ক'বলৈ সাজু হ'লো বোলা ৰহ বেছিকৈ আকৌ নাহাঁহিবি বেছিকৈ হাঁহিলে কান্দিবও লাগে নাকান্দো মা এতিয়া তুমি ইচ্ছামতে হাঁহিব পাৰিবা পুৰা ব্যৱস্থা কৰি দিছো হয় দে এতিয়াহে ঘৰখনলৈ আহি শান্তি লাগিছে অন্ততঃ ঘৰ ঘৰ লাগিছে এওঁ আকৌ মোক আচল কথাটো কোৱাই নাছিল নহয় কৈছে বোলে কিবা এটা বিশেষ কাম কৰিবলৈ ওলাইছো আপুনি চাই দিবহি লাগে আচলতে মা আপোনাক ছাৰপ্ৰাইজ দিম বুলি কথাটো কোৱা নাছিলো মই জানো কথাটো শুনি আপুনি ভালেই পাব কিন্তু এনেকুৱা ভাল খবৰ এটা স্পটত আহি দেখিলে বেছি ভাল লাগে নে কি কোৱা এই প্লেনটো আমাৰ পুৰণা তোমাক ছাৰপ্ৰাইজ দিবলৈকে কোৱা নাছিলো অঁ যি কৰিছ ভালেই কৰিছ এতিয়া এটা কাম কৰিবি পইচা কেইটামান গোট খালে লেট্ৰিন বাথৰুমটো তহঁতৰ ৰুমৰ লগতে বনাই দিবি বৰ ধুনীয়া চিন্তা কৰিছে আমি পিছে কথাটো নভবা নহয় ন পংখী আচ্ছা কাম সোনকালে আৰম্ভ কৰিব লাগিব আৰু মা কি কোৱা আকৌ অঁ হে মা কথা এটা ভাবিছোঁ কি কথা হেৰি আপুনি আমাৰ লগতে থাকক সদায়তো আছোৱেই ঘৰখনৰ কথাটো চিন্তা কৰিব লাগিব ঘৰখনৰ কথা চিন্তা কৰিবা কিয় নকৰিবা তোমাক আমি যাবলৈ বাধা নিদিওঁ আমিওতো অকলশৰীয়া সেইটোতো এবাৰ ভাবি চোৱা তহঁতৰ মুখলৈ চালে মই একো কথাই পেলাব নোৱাৰো বঢ়িয়া তাৰমানে আজিৰ পৰা মা আমাৰ ঘৰৰ বছ সকলো কথা মাৰ মতে চলিব নে কি কোৱা ৰাইট আচ্ছা এতিয়া এনেকে কথাৰ লেকচাৰ মাৰি থাকিবা নে দিনৰ ভাত মুঠিৰ ব্যৱস্থা কৰিবা ঠিক আছে মই কৰোঁগৈ দিয়া অঁ আজি সন্ধিয়াৰ প্লেনিংটো কথা নাপাহৰিবা প্লেনিং কিহৰ প্লেনিং আজি সন্ধিয়া আমি তিনিওৱে চিনেমা চাবলৈ যাম তাৰ পৰা বাহিৰে বাহিৰে ডিনাৰটো কৰি আহিম আৰু কওক মা আহক ছাৰ
Sir, bahok. Sir, apuni kapur jor khalay, alag jironi dok. Hoyjo ghatana phur apuni besi chinta kori thakibo nalage. Moku e bishoye eku nokobo. Ajir pora apunar sompurno daitto mor. Doctor koise shun. আপুনি বেছি চিন্তা কৰাৰ কাৰণে এই অৱস্থা হৈছে আপুনি অলপ জিৰাও আপোনাৰ কাৰণে মই কিবা এটা খোৱা যোগাৰ কৰোঁ হেল্ল' এডভোকেট দত্ত বুকুর বঙহে যেতিয়া মঙ চিনি নেপায় লেঙেরা ঘরা কোনে পুহি রাখে ইহতেও হয়তো মোক নিসঙ্গতার অনুভব ইমান বেদনাদায়ক নে সে কি ভাবিছো মই নাই নাই মই ইমান দুর্বল হলে নহব আলোক হলে ভাল আছিলে ৰ আলোকলে ফোনে এটা কৰো আরে ফোন তো রিসিভ কর না কেউ মা কুয়া হয়ে আছো নাকি এটালেকে অথনিয়া হাড় পালো এনে অকমান আরাম করে আসিল আর হব দে বুড়ার পর আটাই থেকে ইমান দেরিলেকে শুই থাকিব নালাগে বেমার মাতি তোমার জয়রা উঠি গোল কিচ্ছেনত আছে নহলে কোনে করব ঠিক আছে মা এটা রাখো দিয়া বেটি রেডি বেটি ম্যাডাম আচ্ছা চেনি হয়েছে না চোৱাচোন ইমান চেনি দিয়ে নেকি মানুহে বেছি হল নেকি নেক্সট টাইম কমাই দিম শিয়র আচ্ছা ব্রেকফাস্ট কি করিবা রুটি রুটি অমলেট ওকে মজা আচ্ছা গরম পানি মই বাথরুমত থৈ দিছো বুঢ়াকে গাটো ধুই ফ্রেশ হৈ লওয়া মই রুটি বনাওগে আর শুনা টাওয়েল দিবলৈ নাপাহৰিবা টাওয়েল ময়ে দিব লাগিব ন আচ্ছা গান এটা গাওঁ শুনিবা শুনোৱা জব সে হুই হে শাদি আসু বহা রহা হুঁ आफत गले पड़ी है उसको निभा रहा हूँ खौं उठी से निकी धमाली करो जी बेबी लव यू टू ना ने के नो भाल के क्वा लव यू टू आई जो बेबी तुम्हें फोन कलर रेडी हुआ मैं बनाऊं के दे फोन कलर रोटी बनवा ओके रखा बुहार पर आटोरी थकी अकन मन तो आराम करिबा पारिसु আকৌ ফোন কৰিলে আজি কাণ খোলা কৰিহে এৰিব কিমান ক'লো যে মই সময়ত পাই যামগে বাইক নহয় নহয় যে চেল্ফ টিপি দিম পাই যামগে কৈছোৱে যে সময়ত পাই যামগে নাই বিশ্বাস নকৰে নধৰো যা ফোন চোন আকৌ ফোন কৰিলে কামোৰ মাইকী মানুহ দেই এজনী নাই ফোনটো ধৰিয়ে লওঁ অ ছাৰ হেচোন হেল্ল' ছাৰ হয় ছাৰ মোৰ বিয়া এখন আছিলে সেইকাৰণে গাখীৰটো দি আজৰি হৈ ল'লোঁ হয় ছাৰ ঠিক আছে ছাৰ মই গৈ আছোঁ ঠিক আছে এইখন মোক দিয়ক নাই নালাগে এইখন মোৰ কেতিয়াও লগৰ পৰা আঁতৰাই নাৰাখোঁ এতিয়াই চাই লোৱা ভাল হ'ব দয়াতে হ'ব পাইছো ইয়াতেতো থাকিব লাগিছিল
এইখন আকৌ কি? কল্যাণী কি কৰিছেনো? এইবোৰ জ্বলাই দিম বুলি ভাবিছো। ৰবচোন ৰব, কিয় কি হল? কাগজবোৰ ভালদৰে চাইছেনে নাই? চাইছো চাইছো হে। কিবা দৰকাৰী কাগজ নাইতো? নাই নাই, মই চাইছো নহয়। হ'ব বাৰু, মই চাহ জলপানৰ যোগাৰ কৰোঁ, আপুনি সোনকালে আহক। কল্যাণী মই হব দিয়ক, আহক মই চাহ বাকুগৈ। বৰ বেয়া কাম হল, ইমান হেঁপাহৰে সাঁচি থোৱা নিজৰ বিয়াৰ স্মৃতিৰ চিঠিখন মই নজনাকে জ্বলাই দিলো। তেওঁনো কিয় কষ্ট নাপাব বাৰু? কি কৰা যায়, ভিতৰত বা কি পৰিৱেশ? তেওঁ চাগে মনত বৰ দুখ পাইছে, মিছাই কষ্ট দিলো, কাৰ্ডখন মিছামিছি জ্বলাই। কল্যাণী, জলপান দিছা নেকি? কি হল, হৈ যোৱা কথাটোকে ভাবি আছা নেকি? একো লাভ নাই। লাভ নাই বুজিছো, হয়তো মানুহৰ সম্বন্ধবোৰ এনেকৈ জ্বলি শেষ হৈ যাব। ভালেই হল, এটা ক্ষণ জীৱনৰ পৰাই হেৰাই গল। কল্যাণী, তুমি এয়া কি কৈছা? কাৰ্ডখন জ্বলি যোৱাত মই অন্তৰত দুখ পোৱা নাই বুলি ভাবিছা নেকি? এদিন হয়তো ময়ো এনেকৈ জ্বলি শেষ হৈ যাম। কল্যাণী, তেতিয়া আকৌ এটা নতুন ক্ষণৰ সৃষ্টি হ'ব, এটা নতুন স্মৃতি বুকুত বান্ধি ল'ব লাগিব। তোমাৰ মনত কষ্ট দিয়াৰ মোৰ ইচ্ছা নাছিল কল্যাণী। এইখন মোক দিয়ক। নাই, নালাগে, এইখন মোৰ কেতিয়াও লগৰ পৰা আঁতৰাই নাৰাখো। নালাগে, আধা জ্বলা বস্তু ভাল নহয়, মোক দিয়ক বুলিছো নহয়। সোণ পুৰিলে উজ্জ্বল হয় কল্যাণী, কাগজ কেতিয়াও সোণ হ'ব নোৱাৰে, সি অনুভৱৰ কথা। দিয়ক, মোক দিয়ক, মোক দিয়ক বুলিছো নহয়। নালাগে কল্যাণী, মোক দিয়ক। আলোক আহিলি? হয় ছাৰ। সকলো কাম সমাধা কৰি আহিলি নে আকৌ যাবি? নাই ছাৰ, নাযাওঁ। ভালেই কৰিলি। মানে ছাৰ কি কথা আছিল? কম কথা আছে। কি কথা ছাৰ, কওকচোন। কম ভিতৰলৈ বল। ছাৰে বাৰু কি ভাবি থাকে, আজি বা মনত কি ভাবি আছে? আলোক আহ আকৌ। অঁ ছাৰ, বলক। Thank you.
এইখন ল স্যার। উইল, স্যারে আপুনি কি কৰিলে? আজিৰ পৰা তোক মোৰ উত্তৰাধিকাৰী হিচাপে স্বীকৃতি দিলো। স্যার, ইয়াত আচৰিত হ'বলগীয়া কি আছে? স্যার, সেইদিনাই মই আপোনাক পিতৃৰূপে মানি লৈছিলোঁ, যিদিনা আপুনি মোক ৰাস্তাৰ পৰা তুলি নি স্কুলৰ ভিতৰ সোমোৱাইছিলে গৈ। স্যার, এইখন মোৰ প্ৰাপ্য নহয়, এইখন মই ৰাখিব নোৱাৰিম। আলো স্যার, বেয়া নাপাব, আপুনি মোক এতিয়ালৈকে যিখিনি দিছে তাৰ তুলনাত এই সম্পত্তি, এই উইল একেবাৰে তুচ্ছ, এইখনৰ মোৰ কোনো প্ৰয়োজন নাই স্যার। আলো, এয়াতো প্ৰাপ্য, তই ল'ব লাগিব আলো। তেনেহ'লে স্যার, আপুনি দিয়া শিক্ষা ভুল হৈ যাব। আপুনি এইটো শিকাইছিল যে আনৰ আবেগ অনুভূতি লৈ সুবিধা ল'ব নাপায়। ইয়াতো তোক মই স্বেচ্ছাই দিছো। সেয়া পলাশৰ সম্পত্তি স্যার, মনে মনে থাক। স্যার, মনত পেলাওকচোন পলাশৰ সেই অপজা দিনটোৰ কথা। আলো, প্ৰথম সেই খোজকঢ়া দিনটোৰ কথা, ফুটা নুফুটা মাতেৰে ঠুনুক ঠানাককে আপোনাক দেউতা দেউতা বুলি মতা দিনটোৰ কথা মনত পেলাওকচোন স্যার। স্যার, মোক আপোনাৰ সম্পত্তি নালাগে, এই উইলখন ৰাখক, পাৰিলে ফালি পেলাব, মোক আপোনাৰ আশীৰ্বাদহে লাগে। আলো, ঠিক আছে দে, তোৰ কথাই হ'ব। ঠিক আছে স্যার, মই তেনেহ'লে গৈ থাকোঁ, ৰাতি আহিম। নালাগে স্যার, ৰাতিপুৱা আহিবি, এটা ডাঙৰ কাম কৰিব লাগিব। ঠিক আছে স্যার। অংকে, তেজ মঙহৰ সম্পৰ্ক থকা কাৰোবাৰ কিবা হ'লে কি অৱস্থা হয় এতিয়া তুমি অনুভৱ কৰিব পাৰিছা? পল, পল, মাৰ অপাৰেশ্যনৰ কথাটো কি ভাবিছা? তাকে ভাবি আছো, বহুত টকা লাগিব নহয়, ক'ৰ পৰা বা মেনেজ কৰো? বেংকে কি কয়? প্ৰাইভেট ছেক্টৰত কাম কৰো, বেংকে আৰু ক'ত লোন দিব? তেনেহ'লে কি কৰিবা? তাকে ভাবি আছো। এই প্ৰেচমেকাৰ নবহালে নহ'বনে? ডাক্তৰে কি কয়? প্ৰেচমেকাৰ বহাবই লাগিব, ডাক্তৰে কৈছে যিমানে দেৰি হ'ব সিমানে বেয়া হ'ব মোৰ কাৰণে। এতিয়া আকৌ প্ৰেচমেকাৰ বহালেতো 1.5 লাখমান টকা লাগি যাব। কি হলো তহঁতৰ? দেউতা, এওঁৰ মাকৰ হাৰ্টৰ প্ৰব্লেম হৈছে, ডাক্তৰে কৈছে প্ৰেচমেকাৰ বহাব লাগিব, সোনকালে যদি প্ৰেচমেকাৰ নবহায় তেন্তে অলপ দিগদাৰেই, এতিয়া পইচা পাতিৰ কথাহে চিন্তা কৰি আছো। অঁ দেউতা, নহ'লে মাৰ। তেজ মঙহৰ সম্পৰ্ক থকা কাৰোবাৰ কিবা হ'লে কি অৱস্থা হয় এতিয়া তুমি অনুভৱ কৰিব পাৰিছা? মোৰ ভুল হৈছিল দেউতা, মোক ক্ষমা কৰি দিয়ক, মাৰ অপাৰেশ্যনৰ বাবে আপুনি যদি সহায় কৰে। সহায় কৰিম, বিপদত মানুহক সহায় কৰিবই লাগে, কিন্তু তাৰ আগতে মই কিছুমান কাম কৰিবলগীয়া আছে। কি কাম দেউতা? এই ঘৰখনত মই বৃদ্ধাশ্ৰম খুলিম। আৰু মোৰ সকলো স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি এই আশ্ৰমৰ নামত মই দান কৰিম, আৰু এই আশ্ৰমৰ তদাৰকৰ দায়িত্ব দিম আলোকক। দেউতা, এই সম্পত্তিৰ ওপৰত মোৰ অধিকাৰ আছে, ইয়াত মই এইবোৰ হ'বলৈ নিদিওঁ। সম্পত্তিৰ ওপৰত অধিকাৰ খটোৱাৰ আগতে সম্পৰ্কৰ ওপৰত অধিকাৰ খটাবলৈ শিক। মোৰ পুত্ৰ হিচাপে তই মোৰ কি দায়িত্ব লৈছ, কি খবৰ ৰাখিছ? কিন্তু আলোক, এইবোৰ কথা এতিয়ানো ছাৰ কিয় উলিয়াইছে? নহয় আলোক, মোক ক'বলৈ দে, সম্পত্তিখিনিতো মই তোৰ নামতে দিবলৈ ওলাইছিলোঁ।
কিন্তু তয়ো লবলৈ অমান্তি হলি। গতিকে মোৰ এই সম্পত্তিখিনি কোনো অসুস্থ মানসিকতাৰ মানুহৰ হাতত দিব নোৱাৰোঁ। সেয়েহে মই ইয়াত এখন বৃদ্ধাশ্ৰম খুলিম আৰু সেইখন তই চোৱা চিতা কৰিব লাগিব। বাকীবোৰ ক'ত যায় সোনকালে যোৱাৰ ব্যৱস্থা কৰক। দেউতা আমি আমাৰ ভুল হৈছিল দেউতা, আমাক ক্ষমা কৰি দিয়ক। আমি ক'লৈকো নাযাওঁ, আমি ইয়াতে থাকিম আপোনাৰ লগত আৰু মই চাকৰিটোও বাদ দিম। পল আৰু মই ইয়াতে থাকি ইয়াতে কাম কৰিম। এজন পিতৃক দুখ দি যি ভুল কৰিলোঁ, এনে বহু পিতৃ মাতৃক পৰিচৰ্যা কৰি তাৰ শুধৰণি কৰিম দেউতা। ছাৰ, ভুলটো সকলোৰে হয়। এওঁলোকতো আপোনাৰ পুত্ৰ বোৱাৰী, এওঁলোকে নিজৰ ভুলটো বুজিও পাইছে। আপুনি এওঁলোকক ক্ষমা কৰি দিব নোৱাৰিবনে? দেউতা, পিতা পুত্র অহা সপ্তাহৰ কাহিনী বন্ধ বাকচৰ বিষাদ উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।